নিশ্চয়কৈ পৰিচাক আচলতে শেহতীয়াভাৱে মহানগৰীত যি অপৰাধজনিত ঘটনা, সেই অপৰাধজনিত ঘটনা বৃদ্ধি পাইছে। কিয়নো মই যদি বিশেষকৈ কওঁ, হত্যা বা ডকাইতি ধৰ্ষণ ঘটনা আছে, তাৰ বাবে সমান্তৰালভাৱে শেহতীয়াকৈ চিলনী চোৰৰ সন্ত্ৰাস মহানগৰীত বৃদ্ধি পাইছে। আৰু শেহতীয়াভাৱে দেখিছোঁ এগৰাকী বধিৰ অলিম্পিয়ান, তেওঁ অলিম্পিয়ান, আৰু সেই অলিম্পিয়ানগৰাকী বিৰুবাৰী আৰক্ষী থানাৰ সন্মুখতেই তেওঁৰ পৰা পিষ্টল, তেওঁৰ পৰা দুৰ্বৃত্ত আছিলে এখন বাইকত অহা দুৰ্বৃত্ত, তেওঁ যি মানিবেগ সেই মানিবেগ কাঢ়ি লৈ গৈছিল। তাৰ সমান্তৰালভাৱে চানমাৰিত যোৱা এসপ্তাহত কেইবাটাও চিলনিচোৰৰ ঘটনা সংঘটিত হৈছে। এগৰাকী যুৱতী অধ্যাপিকাৰ পৰা পিষ্টল দেখুৱাই তেওঁৰ পৰা আচলতে তেওঁ আ অলংকাৰ লুটি লৈ গৈছিল। তাৰ শেহতীয়াভাৱে কালি সন্ধিয়াৰ ভাগত, কালি ফুট গধূলিতে এগৰাকী ব্যক্তিৰ পৰা এটা মোবাইল ফোন কাঢ়ি লৈ গৈছে। শেহতীয়াকৈ মই কেইবাটাও ঘটনাৰ কথা উল্লেখ কৰিলোঁ। বিশেষকৈ চিলনিচোৰৰ সন্ত্ৰাস মহানগৰীত বৃদ্ধি পাইছে, আৰু এই যি চানমাৰি আৰক্ষী থানা আছে, আৰক্ষী থানাৰ সন্মুখৰ ভাগত বেছিকৈ চিলনিচোৰৰ সন্ত্ৰাস বেছিকৈ বৃদ্ধি পাইছে। এগৰাকী মই ইতিমধ্যে উল্লেখ কৰিছোঁ, এগৰাকী মহিলা যুৱতী অধ্যাপিকাৰ পৰা তেওঁ পিষ্টল দেখুৱাই তেওঁৰ পৰা আ অলংকাৰ লুটি লৈ গৈছে। শেহতীয়াভাৱে কালি ফুট গধূলিতে যিটো ঘটনা হ'ল, অবিনাশ শৰ্মা নামৰ এগৰাকী ব্যক্তিৰ পৰা তেওঁ ৰিক্সাত আহিছিল, আৰু ৰিক্সাত আহোঁতেই আচলতে তেওঁৰ সৈতে পত্নী, লগতে কণমানি এটি আছিল, আৰু তেওঁক অনুসৰণ কৰিছিল যিটো চিলনি চোৰ আছিলে, বাইকত আহি তেওঁ অনুসৰণ কৰিছিল যে কেনেদৰে তেওঁৰ পৰা মোবাইলটো লৈ যাব পাৰে। তেওঁ পিছা লৈছিল আচলতে, যেতিয়া তেওঁ ৰিক্সাৰে গৈ আছিল তেতিয়া সেই চিলনি চোৰটোৱে আচলতে তেওঁ ফোন আহিছিল, ফোন অহাৰ পিছতে তেওঁ টানি লৈ যায়। আৰু শেহতীয়াভাৱে যিহেতু আমি দেখিলোঁ মহানগৰীত যি অপৰাধজনিত ঘটনা বৃদ্ধি পাইছে, ৰঞ্জিত বৰা হত্যাকাণ্ডকে আদি কৰি বিভিন্ন অপৰাধজনিত ঘটনা বৃদ্ধি পাই আহিছে, কিন্তু সেই সমগ্ৰ যি অপৰাধজনিত ঘটনা ৰোধ কৰাৰ ক্ষেত্ৰত মহানগৰ আৰক্ষী আচলতে ফোপোলা স্বৰূপটো আচলতে উন্মোচিত হৈছে। কিয়নো আমি দেখিছোঁ যে ঠায়ে ঠায়ে এতিয়া মহানগৰ আৰক্ষীয়ে নাকা চেকিং বৃদ্ধি কৰিছে। যিসমূহ গলি আছে মহানগৰীৰ, যিসমূহ আচলতে ভিতৰুৱা গলি আছে, সেই গলিসমূহতো যিসমূহ নতুনকৈ নিয়োজিত আৰক্ষী কনিষ্টবল নিয়োজিত হৈছে, সেই কনিষ্টবলসকলক সেই নাকা চেকিঙত তেওঁলোকক আচলতে নিয়োজিত কৰা হৈছে। যে ঠায়ে ঠায়ে 4-5 জনকৈ নাকা চেকিঙত আৰক্ষী তাত আছে, কিন্তু সেই নাকা চেকিঙত আৰক্ষী থকাৰ পিছতো, আৰক্ষী পেট্ৰলিঙত থকাৰ পিছতো কিন্তু এই মহানগৰীত অপৰাধ কিন্তু কমা নাই। প্ৰতিদিনেই এনেদৰে চিলনি চোৰৰ সন্ত্ৰাস বৃদ্ধি পাই আহিছে। আৰু কালি ফুট গধূলিতে যিটো চানমাৰিৰ আৰক্ষী থানাৰ সন্মুখতে যিটো ঘটনা সংঘটিত হ'ল, যে এটা মোবাইল ফোন কাঢ়ি লৈ গৈছে। আৰু তেনেদৰে আচলতে প্ৰতিদিনে যদি এনেদৰে মহানগৰীৰ অপৰাধজনিত ঘটনা বৃদ্ধি পাই অহাৰ ফলত যিসকল মহানগৰীৰ নাগৰিক আছে, সেই মহানগৰীৰ নাগৰিকসকল আচলতে তেওঁলোকে যথেষ্ট আচলতে সমস্যাৰ সৃষ্টি হৈছে। তেওঁলোকৰো যে আছে নিৰাপত্তাৰ ক্ষেত্ৰত তেওঁলোকে যথেষ্ট ভয় শংকাৰ মাজত চলিবলগীয়া হৈছে। কি দিনৰ পোহৰতে, মই ইতিমধ্যে উল্লেখ কৰিছিলোঁ মঙলবাৰৰ ঘটনা আছিলে, সেইটো দিনৰ পোহৰতে এগৰাকী অলিম্পিয়ান, তেওঁ এগৰাকী বধিৰ অলিম্পিয়ান, সেই বিৰুবাৰী থানাৰ সন্মুখতে তেওঁক দোকানত তেওঁ কিছু সামগ্ৰী ল'বলৈ গৈছিল, আৰু সেই দোকানতে তেওঁ মানিবেগটো হাতৰ পৰা উলিয়াই পইচা দিবলৈ, দোকানীগৰাকী পইচা দিবলৈ লওঁতেই সেই বাইকত অহা দুৰ্বৃত্তই আচলতে মোবাইলৰ পৰা আদি কৰি তেওঁ যি মানিবেগ, সেই মানিবেগ কাঢ়ি লৈছে। তেনেক্ষেত্ৰত আচলতে দিনৰ পোহৰতে যদি মহানগৰৰ নাগৰিকসকলৰ নিৰাপত্তা নোহোৱা হৈছে, তেনেক্ষেত্ৰত আচলতে সমগ্ৰ আৰক্ষীৰ যি ফোপোলা স্বৰূপটোক আচলতে উন্মোচন কৰিছে। তাৰ শেহতীয়াভাৱে যিগৰাকী মহানগৰ আৰক্ষী আয়ুক্ত আছিল, ইতিমধ্যে তেওঁক আচলতে অপসাৰণ কৰা হৈছে, হৰমিত সিঙেও আচলতে যথেষ্ট তেওঁ এই মহানগৰ আৰক্ষীক আচলতে মহানগৰ নাগৰিকক আৰু নিৰাপত্তা দিয়াৰ ক্ষেত্ৰতো তেওঁ ব্যৰ্থ হৈছিল। তেনেক্ষেত্ৰতে আচলতে মহানগৰৰ এইগৰাকী আৰক্ষী আয়ুক্ত হৰমিত সিঙক তেওঁক আচলতে অপসাৰণ কৰি যিগৰাকী নতুনকৈ দিগন্ত বৰাক আচলতে মহানগৰ আৰক্ষী আয়ুক্ত দিয়া গৈছে। তেনেক্ষেত্ৰত আচলতে মহানগৰ এইগৰাকী আৰক্ষী আয়ুক্তই দায়িত্ব লোৱাৰ পিছত মহানগৰৰ সমগ্ৰ নিৰাপত্তাজনিত দিশটো বা মহানগৰীত শেহতীয়াভাৱে যিসমূহ অপৰাধজনিত ঘটনা বৃদ্ধি পাইছে, তেনেক্ষেত্ৰত সেই অপৰাধজনিত ঘটনাসমূহ ৰোধ কৰাৰ ক্ষেত্ৰত এইগৰাকী নতুন আৰক্ষী আয়ুক্ত কেনেদৰে আচলতে তেওঁ ব্যৱস্থা গ্ৰহণ কৰে, সেয়া লক্ষণীয় হ'ব পৰি। ND24 লাইভ কনচাৰ্ট 2022 24 ডিচেম্বৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ, বিয়লি 3 বজাৰ পৰা নন ষ্টপ। কালেক্ট ইয়ৰ পাছেজ নাও।